দৈনন্দিন ধৰণে মই কৈ থকা ৰাজহুৱাভাৱে কৈ থকা অখিলক জনোৱা মোৰ এই মতটো সম্পূৰ্ণ বিপৰীত এটা মত তেওঁ পোষণ কৰিছে তেওঁ ৰাজহুৱা চিঠি। আৰু এটা কথা হৈছে AIDFৰ লগত কংগ্ৰেছৰ যিটো বুজাবুজি হৈ গ'ল বহুদিন আগত দিল্লীতো তাত চাপমোহৰ মাৰি দিয়া, সেই সময়ত কংগ্ৰেছে কোনোপধ্যেই তাক নাকচ কৰিব নোৱাৰে। ৰাজনৈতিক দল হ'লেও যিমানেই হেৰি নহওক এটাটো কথা আছে যে কথা এটা ৰাখিব লাগে। গতিকে মই তেওঁৰ এই সিদ্ধান্ত প্ৰমাদগ্ৰস্ত আৰু অতি অবাস্তৱ বুলি মন্তব্য কৰিছোঁ। আৰু যদি ভোট ভাগ কৰি বিজেপি পুনৰ ক্ষমতালৈ আহিবলৈ সহায় কৰে তেনেহ'লে তাৰ মাচুল কিন্তু ৰাইজে ভৰিব লাগিব, মাচুল নহয় তাৰ মানে সাংঘাতিক যিটো ক্ষতি তাৰ ফলত হ'ব সেইটো বোজা ৰাইজৰ মূৰৰ ওপৰত পৰিব। মানে AIDF আৰু কংগ্ৰেছে একেলগে নহয় নহয়, আৰু কেইবাটাও দল আছে, CPI আছে, CPM আছে, তেওঁলোকতো সাম্প্ৰদায়িক একেবাৰে নহয়, হিন্দু সাম্প্ৰদায়িকতা বা এইবোৰ বাদেও নহয়, মুছলিম সাম্প্ৰদায়িকতা গোটেইবোৰৰ হেৰি গোটেইবোৰে মিলি এটা চৰকাৰ গঠন কৰিব। আৰু সকলোৱে জানে যে BJPৰ এতিয়া অখণ্ডতা সেইটো কোনো অস্বীকাৰ নহয়, গতিকে তাৰ বিৰুদ্ধে সকলোৱে মিলিজুলি যদি কাম নকৰে তেনেহ'লেতো চৰকাৰৰে বিপদ হ'ব যদি তেনেকুৱা চৰকাৰ এটা ক্ষমতালৈ আহে। মই আশা কৰোঁ ৰাইজে কুলি বেচনৰ সিদ্ধান্ত ল'ব আৰু তেনেকুৱা এটা পৰিণতিৰ ফালে নিৰ্বাচনক লৈ যাব। ৰাইজৰ দলৰ ক্ষতি মানে হৈছে কি, ৰাইজৰ দলটো এনেকুৱা এটা বস্তু নহয়, ভগৱান নহয় যে মই আগতে ঘূৰি, সেইটো এটা নীতি আদৰ্শ যুক্তিৰ ভিত্তিত গঢ়ি উঠা দল হ'ব লাগে। গতিকে তেওঁলোকৰ নীতি, তেওঁলোকৰ যুক্তি, তেওঁলোকৰ লক্ষ্য যদি মই অবাস্তৱ বুলি ভাবোঁ, ভ্ৰান্ত বুলি ভাবোঁ, মোৰ পৰামৰ্শৰ বিপৰীত বুলি ভাবোঁ, তেনেহ'লে মই তাত লাগি থকাৰ খুব দৰকাৰ নাই। কি কৈছে অখিল গগৈয়ে যিখন চিঠি লিখিলে সেই চিঠিখনৰ ফলত যিখিনি বিজেপি বিৰোধী ভোট আছে সেই ভোটখিনি বিভাজন হোৱাৰ সম্ভাৱনা আছে নেকি? না, সেইটোতো মই কৈছিলেই বিভাজন হোৱাৰ যথেষ্ট সম্ভাৱনা আছে। এতিয়া বাকী বিৰোধীবিলাকে নিজৰ মাজৰ যিটো পাৰ্থক্য আছে, প্ৰভেদ আছে, সেইবোৰ মানে সোনকালে দূৰ কৰিব লাগিব। ঠিক আছে, থেংক ইউ, ধন্যবাদ।